গোটেই পৃথিবীতে আজি যিমান খেল বুদ্ধসকল আছে যিমানখিনি তেখেতৰ অনুয়ায়ী আছে আজি গোটেই দুনিয়াতে বুদ্ধ জয়ন্তী বুলি চেলিব্ৰেশ্যন কৰোঁ। তো বুদ্ধ জয়ন্তী মানে জয়ন্তী মানে জয় পৰা জয়ন্তী হয় শব্দটো, দুইটা শব্দৰ পৰা মিলি কিনে জয় পৰা আৰু জয়ন্তী কিহৰ পৰা জয় হ'ল, গোটেই সংসাৰৰ মানে তেখেতে জয় হৈ গ'ল, মানে দুখৰ পৰা গোটেইখিনি খং হেট্ৰেড নাফৰাত এইবিলাক গোটেইখিনিকে তেখেতে জয় কৰিলে, এটা বোধি বৃক্ষৰ তলতে পিপল গছৰ তলতে তেখেতে জয় বৃদ্ধি কৰিলে প্ৰাপ্ত কৰিলে আৰু জ্ঞান প্ৰাপ্ত কৰে, এইটোতে জয় হ'ল। জ্ঞান প্ৰাপ্ত কৰাৰ মানে গোটেই ত্ৰিলোক মানে গোটেই দেৱলোক আৰু পৃথিৱী মানুহ লোক তাৰপিছতে পাতাল লোক নৰক লোক এই গোটেইখিনি বিষয়তে তেখেতে ভালকৈ দৰে ভালদৰে জানি যোৱাৰ কাৰণে জয় হ'ল, জয় আৰু জ্ঞান প্ৰাপ্ত কৰিলে, সেইটো এইটো জয়, সেই জয়ৰ পৰা এইটো জয়ন্তী। আৰু এইটো দিন আজি বিশেষ এনেকুৱা মানে মহত্ব দিন, আমি আজিও মানে আজি সাংসাৰিক জীৱনতো আজিও বৰ্তমান আধুনিক যুগতো আমি যেনে যদিহে সেই মানুহৰ যিটো জনম লোৱা দিনতে যদি জনম লোৱা দেশ দিনতে যদি সি ঢুকাই যায় তেখেতে তেতিয়াহ'লে আমি বহুত শুভ মানুহ। ঠিক তেনেকুৱাকৈ গৌতম বুদ্ধৰ মানে এই দিনতে জন্ম হোৱা, এই পূৰ্ণিমাতে জন্ম হোৱা আৰু এই পূৰ্ণিমাতে তেখেতে জ্ঞান প্ৰাপ্ত কৰে, তাৰ এই পূৰ্ণিমাতে তেখেতে দেহ ত্যাগ কৰে, মানে গাটো ত্যাগ কৰে তেখেতে। উত্তৰ লখিমপুৰৰ বসবাস বুদ্ধ ৰাইজৰ সৌজন্যতাত ছখন গাঁৱৰ সৌজন্যতাত উদযাপন সমিতি গোহাঁইবাৰী বুদ্ধ বিয়া প্ৰাঙ্গণত 2567তম বুদ্ধ জয়ন্তীটো উৎসৱ পালন কৰা হৈছে। আমি আশা ৰাখিছোঁ এই বিশ্ব বুদ্ধ জয়ন্তীৰ জৰিয়তে আমি বিশ্ব শান্তি পাম। ৰাতিপুৱা 8:30 ফেকুষ্টিং উত্তোলন কৰা হৈছে বুদ্ধ ৰাইজৰ সৌজন্যত। ছেকেণ্ডত বুদ্ধ বিষিমৰ তলত ভগৱান বুদ্ধ য'ত তপস্যা কৰিছিলে সেইটোত তেখেতৰ সুজাতা যেতিয়া 300 বছৰ অন্ন প্ৰদান কৰিছিলে সেই অন্ন পায়কটো আমি সমূহ ৰাইজে অন্নপ্ৰায়ণ সুচকা কিবা দান কৰি আমি বুদ্ধ বিষিমৰ তলত আমি প্ৰাৰ্থনা জনালোঁ। তৃতীয় কাৰ্যসূচীত ৰূপান্তৰ হৈছে প্ৰচেচন, যিটো সংখ্যালঘু হিচাপে তাইখামটিসকলৰ উত্তৰ লখিমপুৰ বসবাস কৰা আমি সামান্য জনগোষ্ঠীটো এই মহান পুণ্য তিথিটোত বৌদ্ধ দৰ্শন শান্তি প্ৰক্ৰিয়া বিশ্ব দৰবাৰ জিৰিকী হওক তাৰ কাৰণে আমি কামনা কৰোঁ শোভাযাত্ৰা আৰম্ভ কৰিলোঁ। সেই শোভাযাত্ৰা বৌদ্ধ ৰাজৰ খণ্ডৰ ডেকা গাভৰু বুঢ়া মেথা আমি যিমানটো পাৰোঁ বিশ্ব শান্তিৰ কাৰণে বৌদ্ধ টেম্পৰ পৰা আমি আগমন কৰি বৰ্তমান এতিয়া গোসাঁইবাৰী বৌদ্ধ প্ৰাংগণত আমি সমাপ্ত কৰিছোঁ। পুনৰ এতিয়া 12:30 এতিয়া চাহ একাপ অন্ন জলৰ ব্যৱস্থা আছে। দ্বিতীয় 12:30 তিনিজন পাঠকৰ সৌজন্যতাত বুদ্ধ ত্ৰিপিটক গ্ৰন্থ মূল অধিৱেশন মূল গ্ৰন্থ মংগলসূত্ৰ পুথিটো পাঠ কৰিব। শেষত উদযাপন সমিতিৰ ৰথৰ পৰা শিশুবিলাকৰ ডেভেলপৰ কাৰণে অনাগত দিনটোত সুখ শান্তি হ'বৰ কাৰণে ধেমালি কাৰ্যসূচী ক্ৰীড়া প্ৰতিযোগিতা যিটো ক্ৰীড়া প্ৰতিযোগিতাৰ ৰচিতনা ব্যৱস্থা হ'ব চিত্ৰাংকন প্ৰতিযোগিতা হ'ব, ৰাতি বন্তি বজন হ'ব 1000 বন্তি বজন কাৰ্যসূচী ৰূপান্তৰ হ'ব। লাষ্টত 8:30 পৰা বুদ্ধ বন্দনা সৌজন্য নাচ গান সমূহ ছাত্ৰ ছাত্ৰীক একতা কৰি যিকণ পাৰোঁ উমহিতা প্ৰচেষ্টা এই কাৰ্যসূচী ৰূপান্তৰ কৰা হ'ব। সেইটো কাৰ্যসূচী সফল হওক আপোনালোকৰ আশীৰ্বাদ বিচাৰিছোঁ।